আৰম্ভ হ'ল নিৰ্বাচনী বতৰ নৱেম্বৰৰ 7 তাৰিখ অৰ্থাৎ মঙ্গলবাৰে ছত্তীশগড় আৰু মিজোৰামত প্ৰথমটো ভোট পৰাৰ লগে লগে আৰম্ভ হ'ল 2024ৰ সাধাৰণ নিৰ্বাচনৰ সেমিফাইনেল হয় পাঁচ ৰাজ্যৰ নিৰ্বাচনত ৰাজনৈতিক বিশ্লেষকসকলে সেমিফাইনেল হিচাপে গণ্য কৰিছে নৱেম্বৰৰ 7 তাৰিখ অৰ্থাৎ মঙ্গলবাৰে মিজোৰামৰ 40টা বিধানসভা সমষ্টিৰ কাৰণে নিৰ্বাচন অনুষ্ঠিত হ'ব ভোট গ্ৰহণ অনুষ্ঠিত হ'ব 40টা সমষ্টিৰ 8.5 লাখ প্ৰাৰ্থীয়ে ভাগ্য নিৰ্ণয় কৰিব তেওঁলোকৰ প্ৰাৰ্থীৰ আৰু সেইসকলৰ মাজত 50% মহিলা আৰু নিৰ্বাচনত অৱতীৰ্ণ হৈছে 174জন প্ৰাৰ্থী মূলতঃ মিজোৰামৰ নিৰ্বাচনী যুঁজখন চাৰিকণীয়া বুলি ক'ব পাৰি কিন্তু মূল প্ৰতিদ্বন্দ্বী হৈছে MNF শাসক দল মিজো নেশ্যনেল ফ্ৰণ্ট আৰু কংগ্ৰেছ বিজেপিয়ে দাবী কৰিছে 7খন আসনৰ কিন্তু বিজেপিয়ে কেইখন আসন লাভ কৰে মিজোৰামত শেষ হাঁহি কোনে মাৰিব সেয়া গম পোৱা যাব ডিচেম্বৰৰ 3 তাৰিখে যিদিনাখন ভোট গণনা হ'ব মিজোৰামত বাহিৰৰ পৰা বিদেশৰ পৰা যিসমূহ শৰণাৰ্থী আহিছে বিশেষকৈ ম্যানমাৰৰ পৰা চীন মূলীয় যি 33,000 লোকে আশ্ৰয় লৈছে মিজোৰামত বা বাংলাদেশৰ পৰা কুকি চীন মূলৰ প্ৰায় 800,000 লোকে মিজোৰামত আশ্ৰয় লোৱা পৰিলক্ষিত হৈছে এওঁলোকে নিৰ্বাচনী যি প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াত প্ৰভাৱ বিস্তাৰ কৰিছে MNF-এ এইসকল লোকক মানৱীয় দৃষ্টিকোণেৰে পৰিচালিত কৰা বা মানৱীয় দৃষ্টিকোণেৰে তেওঁলোকক চোৱাৰ বিষয়টোক নিৰ্বাচনী ইস্যু হিচাপে উপস্থাপন কৰিছে ছত্তীশগড় যদি কথা ক'বলৈ যোৱা যায় ছত্তীশগড়ৰ 20টা সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন নৱেম্বৰৰ 7 তাৰিখে 90খন আসনৰ ছত্তীশগড় বিধানসভাৰ বাকী 70খন আসনৰ কাৰণে নিৰ্বাচন অনুষ্ঠিত হ'ব নৱেম্বৰৰ 17 তাৰিখে এই 20খন আসন সংৰক্ষিত হৈ আছে অনুসূচিত জনজাতিৰ প্ৰাৰ্থীসকলৰ কাৰণে ছত্তীশগড়ৰ এই 20খন আসনত ভাগ্য নিৰ্ণয় কৰিব প্ৰায় 5 লাখ ভোটাৰে আৰু 234জন প্ৰাৰ্থীৰ এই আত্মপ্ৰকাশ কৰিব এই নিৰ্বাচনত আৰু ছত্তীশগড়ৰ মূল যুঁজখন কংগ্ৰেছ আৰু বিজেপিৰ মাজত কংগ্ৰেছ শাসক দল আৰু বিজেপিয়ে ছত্তীশগড়ৰ জন্মলগ্নৰ পৰা 2018 চনলৈকে ছত্তীশগড় শাসন কৰিছিল মুখ্যমন্ত্ৰী আছিলে ৰমন সিং মূল বিষয় নিৰ্বাচনী ইস্যু বহুকেইটা আৰু যিহেতু ছত্তীশগড় এখন কৃষি প্ৰধান ৰাজ্য কৃষকসকলক উদ্দেশ্যে বহু প্ৰতিশ্ৰুতি দুয়োটা দলে প্ৰদান কৰিছে তাৰ সমান্তৰালকৈ ছত্তীশগড়ৰ নিৰ্বাচনী বতাহ গৰম হোৱা পৰিলক্ষিত হৈছে কাৰণ ইডিৰ তদন্ত চলি আছে আৰু ইডিৰ তদন্তই মুখ্যমন্ত্ৰীগৰাকীক কংগ্ৰেছৰ মুখ্যমন্ত্ৰীগৰাকীক স্পৰ্শ কৰিছে ইডিৰ অভিযোগ মহাদেৱ অনলাইন লটাৰী কোম্পানীটোৰ পৰা নিৰ্বাচনী বৈতৰণি পাৰ হ'বলৈ ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীগৰাকীয়ে 508 কোটি টকাৰ উপঢৌকন লৈছিলে বিজেপি কংগ্ৰেছে ক'ব বিচাৰে নিৰ্বাচনত কংগ্ৰেছৰ পৰা ভীতিগ্ৰস্ত হৈ বিজেপিয়ে ইডিৰ ব্যৱহাৰ কৰিছে আৰু বিজেপিয়ে ক'ব বিচাৰে কংগ্ৰেছ এটা দুৰ্নীতিগ্ৰস্ত দল মহাদেৱকো তেওঁলোকে নেৰিলে কংগ্ৰেছক সেইকাৰণে শাসনৰ পৰা ওপৰাব লাগে কিন্তু সকলো জল জল পটপট হ'ব ডিচেম্বৰৰ 3 তাৰিখে ডিচেম্বৰৰ 3 তাৰিখে কেৱল ছত্তীশগড়ৰ মিজোৰামেই নহয় ডিচেম্বৰৰ 3 তাৰিখে গম পোৱা যাব আন তিনিওখন ৰাজ্যত ৰাজস্থান তেলেংগানা আৰু মধ্যপ্ৰদেশত কোনে সেই হাঁহি মাৰে আৰু এই ছেমিফাইনেলত কোন জয়যুক্ত হয়